নমস্কাৰ, মই অলিম্পিকা বৰাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ বিশেষ অনুষ্ঠান স্বাস্থ্য বিশেষলৈ। আজি আমি স্বাস্থ্য সম্বন্ধীয় কিছু ব্যায়াম শিকিম আৰু আচলতে আমি আজি যিখিনি ব্যায়াম শিকিম বডি ৰটেশ্যনৰ কিছুমান ব্যায়াম শিকিম। আহক তেনেহ'লে আৰম্ভ কৰোঁ। আমি পোনপ্ৰথমে অষ্ট সলভাসনৰ এই আসনত আহিম আৰু আমি বডি ৰটেশ্যন কৰিম। আৰু প্ৰথমে আমি যিহেতু বাওঁ ভৰি আগফালে দিছোঁ, এবাৰ বাওঁ ভৰি আগফালে এবাৰ সোঁ ভৰি আগফালে, আহক আমি পোনপ্ৰথমে বডি ৰটেশ্যন কৰিম এই আসনত। আৰু এই আসনত এটা মন কৰিবলগীয়া কথা, যেতিয়া আমি ভৰিটো আগলৈ আনিম তেতিয়া ওপৰলৈ চাই আমি উশাহটো ল'ম, আৰু যেতিয়া বিপৰীতটো কৰিম তেতিয়া আমি উশাহটো এৰিম। ঠিক এনেধৰণে উশাহ লৈছোঁ আৰু এৰিছোঁ। পুনৰ একেলগে আহক অন্য এটা ব্যায়ামৰ দিশে আগবাঢ়ো। এতিয়া আমি শিশু আসন কৰিম। শিশু আসনত আমি বডি ৰটেশ্যন কৰিম। আহক বডি ৰটেশ্যনৰ জৰিয়তে আমি শিশু আসন কৰিম। আৰু এই শিশু আসনত আমি বডি ৰটেশ্যন কৰিম, শিশু আসন কৰিম আৰু আমি বডিটো উঠাই দিম পুনৰ। আকৌ শিশু আসন কৰিম, বডিটো উঠাই দিম। অৰ্থাৎ আমাৰ যি ৰাতিপুৱাৰ ঊৰ্জা, সেই ঊৰ্জা আমি জগাবলৈ চেষ্টা কৰিম। পোনপ্ৰথমে আমি এনেধৰণে পৰ্যায়খনত বহি ল'লোঁ আৰু শিশু আসনৰ কাৰণে আমি এনেধৰণে নিজৰ হাতেৰে জুখি ল'লোঁ। আৰু হাতেৰে জুখি লোৱাৰ পিছত প্ৰায় এক পেকেট ওপৰত গ'লোঁ আৰু পোনপ্ৰথমে শিশু আসনত আমি ৰেষ্ট ল'লোঁ। পুনৰ বডিটো উঠাই দিলোঁ। পুনৰ শিশু আসনত আমি ৰেষ্ট ল'লোঁ। উশাহ এৰি এৰি বডিটো উঠাই দিলোঁ। পুনৰ শিশু আসনত আমি ৰেষ্ট ল'লোঁ। পুনৰ বডিটো উঠাই দিলোঁ। পুনৰ শিশু আসনত ৰেষ্ট লৈ পুনৰ বডিটো আমি এনেধৰণে উঠাই দিলোঁ। আহক বডি ৰটেশ্যনৰ অন্য এবিধ আসনৰ জৰিয়তে অন্য দিশে আগবাঢ়ো। এতিয়া আমি দণ্ডাসনত আমি যোগিক যি বুকদান হয় আমি যোগিক বুকদান কৰিম। যোগিক বুকদান কৰিবৰ কাৰণে পোনপ্ৰথমে মেটৰ ওপৰত শুই ল'ব এনেধৰণে, আৰু মুখৰ সন্মুখত হাত দুখন ৰাখিব এনেধৰণে। পুনৰ আমি বডিটো উঠাম আৰু হাত দুখন দি ভেজা দি সমগ্ৰ শৰীৰৰ উজ্জনটো হাত আৰু আঙুলিৰ ওপৰত এৰি দিব। পুনৰ হাতৰ ওপৰত সমগ্ৰ শৰীৰৰ উজ্জন
পেলাই দিব পুনৰ এনে ধৰণে এই অৱস্থাত উখা নিশা লৈ থাকিব আৰু এৰি থাকিব পুনৰ দীঘলীয়াকৈ উশাহ ল'ব যদি ভাগৰ ভাগৰ অনুভৱ হৈছে উশাহ ল'ব আৰু হেৰি দিব শৰীৰৰ যি ওজন সেই সমগ্ৰ ওজন মাটিৰ ওপৰত পেলাই দিব আৰু উশাহ ল'ব আৰু এৰিব যি ভাগৰ ভাগৰ অনুভৱ হৈছে সেই অনুভৱটো ল'বলৈ চেষ্টা কৰক দীঘল উশাহৰ সৈতে আমি যি বডি ৰটেশ্যন কৰিলোঁ বিভিন্ন আসনৰ জৰিয়তে এই বডি ৰটেশ্যনৰ জৰিয়তে আমাৰ শৰীৰত যি ব্লাড চাৰ্কুলেশ্যন অৰ্থাৎ আমাৰ শৰীৰৰ যি চাপ সেই চাপ নিয়মিত হয় লগতে আমাৰ হাৰ্টৰ কিছু সমস্যা থাকিলেও ইয়াৰ জৰিয়তে ঠিক হ'ব পাৰে আৰু কলেষ্ট্ৰল আৰু ডায়েবেটিছৰ ক্ষেত্ৰতো এনেধৰণে যদি আপুনি নিতৌ বিভিন্ন আসনৰ জৰিয়তে বডি ৰটেশ্যন কৰে তেন্তে নিশ্চয়কৈ সুফল পাব আৰু সাধাৰণতে আজিকালি খুব কম সময়তে ভাগৰ অনুভৱ হয় যি কম সময়ত ভাগৰ অনুভৱ হয় সেই ভাগৰ লগাও যদি নিতৌ এনেধৰণে অভ্যাসত পৰিণত কৰি লয় তেতিয়াহ'লে সেই ভাগৰ যি অনুভৱ হয় সেই অনুভৱো হ্ৰাস পাব লগতে সম্পূৰ্ণ উৰ্জাৰ সৈতে দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব এটা মধুৰ হাঁহিৰ জৰিয়তে পুনৰ লগ পাম নমস্কাৰ।